ঘৰতে কম খৰচত বনাব পৰা এবিধ মিঠাই তাৰ কাৰণে লাগিব মোক পনীৰ অলপ ইলাইচি কেইটামান আৰু গাখীৰ আধা কাপ অলপ বেছি কনডেক্স মিল্ক মই 2-3 চামুচ দিছোঁ পাউডাৰ গাখীৰ 3-4 চামুচ চেনি অলপ কমাই দিব এতিয়া মই গাখীৰখিনি অলপমান উতলাই লৈছোঁ তাতে মই পাউডাৰ গাখীৰখিনি দি পেলাই আকৌ অকমান লৰাই লম ইয়াতে মই চেনি অলপ দিছোঁ যেহেতু মই কনডেক্স মিল্ক দিম তাতে মিঠাটো থাকিব মই চেনি অলপ কমাই দিছোঁ এতিয়া এই গোটেইখিনি মই মিক্স কৰি লৈছোঁ যাতে চেনিখিনি অলপ গোল খাই যায় এয়া আৰু অলপ সময় লাগিব গাখীৰখিনিও যাতে একেলগে মিলি যায় অলপ ডাঠ হৈ আহিলত মই এতিয়া পনীৰখিনি যিখিনি ৰুকি লৈছিলোঁ সেইখিনি মই ইয়াতে দি দিছোঁ আৰু মই অলপমান এইখিনি লৰাই পেলাই ডাঠ হ'ব দিম এইখিনি যাতে ভালকৈ মিলাব লাগিব যাতে পনীৰ আৰু গাখীৰৰ মিশ্ৰণখিনি মিহি হৈ যায় ইয়াতে মই ইলাইচি কেইটা দি দিছোঁ অলপমান উতলাই ল'ব লাগিব ভালকৈ এতিয়া লাহে লাহে অলপমান ঘন হৈ আহিছে এয়া ডাঠ হৈ আহিছে এতিয়া মই কনডেক্স মিল্ক ডাঙৰ চামুচেৰে 3 চামুচ মই কনডেক্স মিল্ক মিলাই দিম গোটেইখিনি ভালকৈ মিলাই দিম এইখিনি এনেকৈ মিলাব লাগিব যাতে মই লাডু বানিব পাৰোঁ অলপমান কম জুইত লৰাই থাকিব লাগিব এয়া ঘন হৈ আহিছে এতিয়া মই হাতেৰে এইখিনি গৰম হ'লেও অলপমান ঠাণ্ডা হ'লত মই লাডু কৰিব পাৰিম এয়া হৈ আহিছে ইয়াৰ পানীখিনি শেষ হৈ গৈছে যিখিনি গাখীৰ আছিলে সেইখিনি শুকুৱাই লৈছোঁ এতিয়া মই এটা এটাকৈ লাডু বনাই এতিয়া শুকান গাখীৰত মই অলপমান লেটিয়াই লৈছোঁ পাউডাৰ গাখীৰত লেটিয়াই ল'লে অলপ চেণ্টটো বেলেগ আহে ভাল লাগে খাবলৈ ওপৰত মই পেস্তা অলপমান লগাই দিছোঁ খাই ভাল লাগিব এয়া এটা এটাকৈ মই গোটেইকেইটা বানি ল'লোঁ লাডু তাৰ ওপৰত মই অলপমান পেস্তা বাদাম যি আপোনাৰ ইচ্ছা তেনেকৈ দিব পাৰিব এয়া মোৰ মিঠাই ৰেডি হৈ গ'ল ভিডিওটো চাই ভাল লাগিছে যদি সাবস্ক্ৰাইব কৰিব আৰু কিবা জানিব লগা আছে যদি কমেন্ট কৰিব থ্যাংক ইউ